যিহেতু আজি দিনটো বৰ ব্যস্ততাৰে গ'ল আৰু আজি মোৰ হাজবেণ্ডো নাছিলে, তিনিচুকীয়ালৈ যাবলগীয়া হ'ল সেইকাৰণে। আৰু আজি পৰিৱেশ দিৱস 5 জুন, আৰু মই সেইকাৰণে মোৰ পিছফালে পৰিৱেশখিনি চাওকচোন, সেইখিনিকে দেখাই দিছোঁ আপোনালোকক। এইটো আমাৰ একেবাৰে ঘৰৰ কাষৰে দৃশ্য হয়, এয়া একেবাৰে সেউজীয়াই ভৰপূৰ্ণ হয়নে? হয়, সকলোৱে কয় আমাৰ ঠাইডোখৰ বোলে বৰ স্বাস্থ্যকৰ বুলি, কয় শ্বিলঙৰ নিচিনা লাগে বোলে। এয়া এফালে আছে বাগান, এখন হৈছে মাঘেইটা বাগান। মাঘেইটাতে থাকোঁ যিহেতু, মাঘেইটা বাগানৰ ওচৰতে থাকোঁ, কিন্তু আমি কোৱাৰ্টাৰত থাকোঁ, সেয়াই। আৰু তেনেকৈ আজি গছপুলি ৰুবলৈ নহ'লে, যিহেতু আমাৰ ঘৰৰ ওচৰতে ইমান গছ, আৰু কিহৰ গছপুলি ৰুবলৈ দৰকাৰ হৈছে, সেয়াই আৰু। আৰু পৰিৱেশ বুলি ক'লে এদিনতে জানো গছপুলি ৰুৱে, সদায় ৰুব পাৰি গছপুলি আচলতে, সেয়াই। ঠিক আছে, বলক আজি এটা টেষ্টি ৰেচিপি মই দেখাম বুলি ভাবিছোঁ আপোনালোকক। কিছুমানে চাগে খাইছে আৰু কিছুমানে চাগে নাই খোৱা। বলক তেতিয়াহ'লে আজি ভিডিঅ' আজি টেষ্টি ৰেচিপিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। এইজোপা আমাৰ ঘৰৰে ফুল, গোলাপ ফুল। ৰেচিপিটো হৈছে এইটো টেষ্টি কৰ্ণ। ৰেচিপিটোৰ মেইন ইনগ্ৰিডিয়েণ্টছ হৈছে কৰ্ণ, গোমধান। এনেকৈ গোমধান এইখিনি গুচাই ল'ব লাগিব এনেকৈ, আৰু এইখিনি এতিয়া পানীত বইল কৰি ল'ব লাগিব। পানী গৰম কৰি থৈ দিছোঁ ইয়াতে, এইখিনি বইল কৰি লৈছোঁ। আৰু তেতিয়ালৈকে মই বস্তুখিনি, ইয়াত দিবলগীয়া বস্তুখিনি যোগাৰ কৰি লওঁ। বইল হৈ গৈছে, বইল হৈ হোৱাৰ পিছত এনেদৰে টুকি ল'ব লাগিব, পানী নথকাকৈ চাকনি এখন দি দি টুকি ল'ব লাগিব। ডাঙৰ চাকনি থাকিলে ভাল, মোৰ ডাঙৰ চাকনি নাই সেইকাৰণে সৰু চাকনিতে টুকি লৈছোঁ। এনেদৰে বাতি এটাত থৈ লৈছোঁ, পানী থাকিব নালাগিব, এনেকৈ টুকি লওঁ। তাৰপিছত দেখাই আছোঁ, দি লৈছোঁ কৰ্ণফ্লৰখিনি, দি মিলাই ল'ব লাগিব। কৰ্ণখিনি এনেকৈ কৰ্ণফ্লৰ দি সানি ল'ব লাগিব। ৰ'বা, অকণমান নিমখ দি দিছোঁ, পিছত দিব লাগিব নিমখ। এতিয়া এনেই নিমখ দি দিছোঁ অকণমান। অকণমান ময়দা দিব লাগিব। জিৱে মাজতে দুষ্ট কৰি আছে, দেখিছেনে কিমান দুষ্ট কৰিছে। ময়দা দি সানি সানি লওঁ, তুমি নকৰিবাচোন। কেৰাহীত অলপ ৰিফাইন দি লৈছোঁ, এইখিনি ফ্ৰাই কৰিব লাগিব কেৰাহীত। তেলখিনি গৰম হৈ গ'লে অলপ অলপকৈ কৰ্ণখিনি দি ফ্ৰাই কৰি ল'ব লাগিব এনেদৰে। ফ্ৰাই হৈছে, জুইটো কমাই গোটেইখিনি এনেদৰে ফ্ৰাই কৰি ল'ব লাগিব মচমচীয়া হোৱাকৈ। কৰ্ণখিনি ফ্ৰাই কৰা হৈ গ'ল, আৰু এনেকৈ তেলৰ পৰা উঠাই ল'লোঁ। মোৰ ওচৰত যিহেতু টিছু পেপাৰ নাছিলে, এনেই কাগজ এখন দি দিয়ে উঠাই ল'লোঁ, তেতিয়া তেলখিনি অলপ হ'লেও শুহি ল'ব। আপোনালোকৰ যদি টিছু পেপাৰ আছে তেতিয়াহ'লে টিছু পেপাৰ লগাই ল'ব। এতিয়া ইয়াত কাটি লোৱা পিঁয়াজ আৰু জলকীয়া এটা এনেকৈ দি দিছোঁ। অকণমান চাট মচলা দি দিওঁ,
আৰু বাদামৰ লগত পোৱা নিমখ আছিলে, মই চিম্পল নিমখটো ব্যৱহাৰ নকৰি এইটোকে দি দিছোঁ টেষ্ট হ'ব বুলি। যিকোনো নিমখ দিব পাৰে আপোনালোকে। এতিয়া এইখিনি প্লেট এখনত উলিয়াই ললোঁ আৰু টমেটো চচ অলপ দি দিওঁ, খাবলৈ অলপ টেষ্ট হয়। নেমু চেপি দিব পাৰি, নেমু চেপি দিলেও টেষ্ট হয়। সেয়াই আৰু বেছি জ্বলা খাবলৈ বিচাৰিলে মানে জলকীয়া গুড়ি অকণমান দি দিব, তেতিয়া চটপটা হৈ যায়। জলকীয়া গুড়ি, চাট মচলা এইবোৰ দিলে খাবলৈ ভালেই হৈ যায় এনেও। এয়া ৰেডি হৈ গ'ল আমাৰ টেষ্টি ক্ৰিস্পি কৰ্ণ। এনেকৈ খাই চাব নাই খোৱা যদি, ভাল লাগে। আৰু এতিয়াতো গোমধান পোৱা বতৰে হয়, বজাৰত সহজে পাই যাব গোমধান, আৰু বাকী বস্তুবোৰতো থাকেই ঘৰতে। এনেকৈ খাই চাব, গধূলি টাইমত খালে ভাল লাগে কিবা এটা। এনেও আজিকালি চানা টানা খাবলৈ পোৱাই নাই বহুদিন, আৰু ভয়ো লাগে চানা অলপ চানা খাবলৈ ভয় হ'ব। এনেকৈ খাই চাব গধূলি টাইমত, ভাল লাগে। এয়া চাওকচোন, তেতিয়াহ'লে খাই চাইছোঁ, মজা হৈছে। আপোনালোকেও খাই চাব, খুব ভাল লাগে খাবলৈ, মজা। খাইছোঁ, আহি চাওঁ। বনাই খাব আপোনালোকেও, খাবলৈ ভাল পাইছে। বাদাম চাদাম দিয়া হ'লে ভাল লাগিলে, বাদাম দিয়া হ'লে আৰু ভাল লাগিলে হয় বুলি কৈছে। আপোনালোকে আৰু বাদাম চাদাম আছে যদি ঘৰত দি ল'ব, আছিলে সেইকাৰণে নিদিলোঁ। ঠিক আছে তেতিয়াহ'লে আজিলৈ আহিছোঁ, গুড ইভিনিং। মোৰ ভিডিঅ'বোৰ যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি অল কৰি দিব। গুড ইভিনিং, বাই।